Hello everyone, Randy Vlog will have a look at Sagadam Janesu, Ajiami Goesu, Amar Kai Korokan Lului, Amur Papar, main Gaukumle, the Consila Potter Dase, Aru Moitar Blogsek, Diabunane, and the Abuka Kibu Amar, Dam Gaur Korokan, Mur Papa Hogar, Radaji, Juwai Khua, Ase, Ari Juwai Hokal, Jiman Juwai, and Hokolabre Mili, Amar Madu Dato, Azimanedu, a Porbo Hoyaru. একেবাৰতে কৈ দিছে আৰু বারে বারে নকৰে কাৰণে জিমান কিজন আমাৰ মোৰ দেউতাৰ ককায়েক ভায়েক আছে ভায়েক নাই বাৰু ককায়েক আছে সকলোবোৰ একেবাৰতে কৈ দিব আজি সো আমি উলাইছ আমি অকমান দেৰি হৈ গ'ল ভণ্টিহতি ফালৰ আহি পালে আৰু আমি গৈ পৰ লগে লগে ৰিচুৱেলবোৰ ষ্টাৰ্ট কৰি দিলে আৰু আমাৰ বৰটা খুৰা সকলোকে আজি মান ধৰা হ'ব আৰু এয়া থিয় হৈ যা কথা কৈ আছে এয়া হৈছে হৰু খুৰা পাপাৰ ভাগৰ হৰু হয় আৰু কাখৰে বহি থকাজন হৈছে দুই নম্বৰ বৰটা আৰু আমি মান ধৰাৰ পিছত সকলোবোৰ ৰিচুৱেল কৰাৰ পিছত সকলোৰে হেৱা ললো আৰু আজি যিমান মিলি পৰিয়ালৰ বিয়া হৈ বেলেগত গৈছিলে সকলোবোৰ আহিছে গৈ আৰু বাকী ককায়েক ভাইক যিমান আছিলে সকলোবোৰ আছিলে কম চাওঁ এশ জনতকৈও বেছি মানুহ আছিলে গোটেই খানদানৰ মানুহখিনি আজি জইন হৈছিলেগৈ আৰু আজি জুৱাই খোৱা মানে যিমানখিনি জুৱাই আছিলে আৰু সেই জুৱাইসকলে মিলি মান ধৰিছে আৰু কিবা এটা খুৱাইছে এনেকুৱা এটা ৰিচুৱেল পৰ্ব আগৰ পৰা চলি আহিছে আমাৰ মিচিং সমাজত আৰু বেলেগ সকলোৰো কৰে চাগৈ তেনেদৰে জীয়ৰী খোৱা জোঁৱাই খোৱা সেইবোৰ কৰে সেইবোৰ কৰাৰ পিছত এটা জচাগৰ থালি সকলোৰে বাবে বনোৱা হয় আৰু সেই জচাগৰ থালিভাগ আগবঢ়াই দিছে আৰু এয়া হৈছে জচাগৰ থালিত আমাৰ জানে নহয় কি কি থাকে আৰু এয়া হৈছে সৰু খুৰা আৰু সেয়া খুৰী আৰু মা পাপা আৰু এয়া হৈছে দুই নম্বৰ বৰ্তা আৰু তাৰ কাষত বহি থকাজন সকলোতকৈ ডাঙৰজন তাৰ কাষত বহি থকাজন ছেকেণ্ড নম্বৰজন আৰু সকলোৱে অলমষ্ট বয়স হৈ আহিছে মোৰ পাপাই যিহেতু বহুতখিনি ডাঙৰ হৈছে আৰু ভাবি চাওক বৰ্তাহঁতে কিমান ডাঙৰ হ'ব লাগিব ডাঙৰ হৈ গ'ল কিয় হ'ল মহে খালে আৰু মানুহ বহুত বেছি হোৱাৰ কাৰণে পেণ্ডেল দিবলগীয়া হৈ গৈছে আৰু আমি বা দাদা সকলোৱে মিলি এয়া হৈছে বা বৰ্তাৰ জীয়েক সকলোবোৰ বিয়া হৈ গৈছে আৰু এইবিলাক সৰু সৰু আছিলোঁ এতিয়া কিমান ডাঙৰ হৈ গ'ল সকলোৱে ভাবি চাওকচোন আৰু এইজন যে থিয় হৈ আছে সেইজন হৈছে সকলোতকৈ সৰু খুৰাজন আৰু আমাৰ মিচিং খানা জানেই মাটিমাহ গাহৰি লাগিবই মাথাকেৰে গাহৰি মাংস বনায় আৰু ঔটেঙাৰে গাহৰি মাংস বইল সেয়া তাৰপিছত পৰা পাম আৰু আজিৰ দিনটোতে সকলোবোৰ মানুহ একেলগত লগ পাই গৈছে আৰু ভাল লাগে এনেকুৱা ফেমিলি গেট টুগেডাৰবোৰ যেতিয়া গেডাৰিং হয় আৰু পৰিয়ালত যেতিয়া এইবিলাক হয় আপোনালোকে নিশ্চয় এইটো বস্তু ৰিলেট কৰিব পাৰিছে নাচ গানটো থাকিবই নাচ গানৰ অবিহনে এটা পাৰ্টি হওক কিবা এটা অকেজন হওক ইনকমপ্লিট হয় আমাৰ অসমত স্পেচিয়েলি আৰু ময়ো এপাক নাচি দিলোঁ আৰু আমাৰ পাপাৰ সেইফালে ফূৰ্তিত ক'বই নোৱাৰে পূৰা নাচি গোটেই সকলোবোৰ জি জোঁৱায়ক আৰু গোটেই ফেমিলিয়ে একেলগে দেখি পায় আৰু আমাৰ পাপা এনেও দূৰত থাকে বাকী সকলোবোৰ ককায়েক ভাই গাঁৱতে থাকে যে পাপাই গাঁৱলৈ আহি থাকিলেও এনেদৰে সদায় অহা নহয় আহিলেও এনেকৈ সকলোকে লগ নাপায় যে আজি একদম বহুত ফূৰ্তিত আছে মোৰ পাপাই একদম হাঁহি মাতি নাচি ক'ব নোৱাৰে এইফালে ঠেং এটা যে ভাঙি আছে সেয়াও পাহৰি থাকিলে আৰু খাই বৈ নাচি উঠাৰ পিছত এতিয়া আমাৰ যি জোঁৱাইসকলে আমাৰ যিমানকেইজন দাদা আছে সকলোকে এটা সম্বৰ্ধনা জনাব আৰু এতিয়া থিয় হৈ থকাজন সকলোতকৈ ডাঙৰ দাদাজন হয় আমাৰ খানদানৰ সকলোতকৈ ডাঙৰ দাদাজন আৰু ডাঙৰ দাদা বিতুপনে সম্বৰ্ধনা জনালে আৰু দুই নম্বৰ হ'ল কিছুমান খালী দাদা নহয় কিছুমান আমাতকৈ সৰু সৰু আছে কিন্তু আগতীয়াকৈ বিয়া পাতিলে কাৰণে ল'ৰা ছোৱালী ডাঙৰ হ'ল আৰু সকলোকে টোকেন অফ লাভ বুলি কয় যে এখন মাফলাৰে আৰু এয়া কিন্তু দাদাই হয় ডাঙৰ দাদা আৰু এয়া বিতুপন আৰু পেগু মানে ভণ্টিৰ হাজবেণ্ডক সিহঁতি গাঁৱলৈ এনেকৈ অহা নহয় যে সেইকাৰণে শালপতি গ্ৰুপৰ ফালৰ পৰাও সিহঁতক সম্বৰ্ধনা এটা জনালে শালপতি শালপতিক আকৌ আহি গ'লগৈ ডিব্ৰুগড় অহা কাইলৈ আকৌ যি জোঁৱাই খোৱাবগৈ আমাৰ মাহঁতি মা পাপাহঁতি আৰু আকৌ কাইলৈ আকৌ আমি এগেইন চিলাপথাৰ যাবগৈ লাগিব আজি মানে গোটেই খানদান আহিছে ন আমাৰ গোটেই পৰিয়ালটো বহুত বেছি ভিৰ হৈ গ'ল কাৰণে আমি গুচি আহিলোঁ বেবীহঁতিও গুচি আহিলে এইফালে বেবীহঁতিও আহিছে আজি বহুত দিনৰ মূৰত তাৰ টোপনিয়ে লাগিছে চাগে এইটো কি চাচোন
একদম মুখসুখ ফুলি আছে রাতি হৈ গল তো ও বেছৰা টুপনি লৈছে দিনটো খুলি এফালে পেগো কত গল পলালে টুপনি লৈছে নেকি টুপনি লৈছে কোন আছে ও ভাগৰ লৈ গৈছে সৰে সৰে লৈছে না মুখসুখ জুগা কৰিছে এয়া বেবি বহুত দিনৰ মূৰত হাই ৰাতি হৈ গল যে আমাৰ একদম অৱস্থা নহয় আছে এয়া বেবিৰ ভতিজা লৰা এবাৰ মেট্ৰিক দিব নামটো কি আছিলে মানসদীপ পেগু মানসদীপ পেগু আমাৰ এটোহে আসল হিৰোটো ন কিচি কিচি আৰু এইফালে বনাই আছো মই এপল ব্ৰাউনি এটা উইদাউট চুগাৰ সো এইটো মই আজি উইদাউট চুগাৰ খাই চাওঁ যদি ভাল হয় আপোনালোকক ৰেচিপিটো শ্বেয়াৰ কৰি দিম আৰু বেবিয়ে লৈ যাম বুলি কৈছে পোৱালিটোক চেনি নুখুৱাই যে চেনি নিদিয়াকৈ আপেল দি মিঠাটো আনিব চেষ্টা কৰিছোঁ ব্ৰাউনিটো বেবীৰ ল'ৰাটোলৈ আধা পেকিং কৰি দিলোঁ আৰু মই কেইডোখৰমানহে ৰাখিছোঁ এনেকুৱা টেষ্টি হৈছে নহয় মই মানে ভবাই নাছিলোঁ চেনি নিদিয়াকৈ বনালে যে ইমান ভাল লাগিব খাই আৰু চেনি নিদিয়াকৈ বনাইছোঁ কি কাৰণে জানেনে আগতে মোৰ স্কিনখনত দেখিছিলে এইটো চাইডে গোটেই পিম্পলছ একদম ভৰ্তি হৈ থাকে হৰমনেল একনি মানে হৰমনেল একনি হ'লে এইডোখৰত হয় বাকী এনে টোপনি ক্ষতি হ'লে আপোনাৰ এইডোখৰত হ'ব এইডোখৰত হ'ব এইফালে বেলেগ এইটো বেলেগ কথা এইটো নতুনকৈ আজি উঠিছে মহে খালে মানে এইটো কালি আঁতৰত আঁতৰাকৈ হৈছিলোঁ মানুহ এগাল হৈ গ'ল যে ডাঙৰ আঁতৰখন বিচাৰি নাপালোঁ সেই মহে খাই দিলে এইডোখৰতে চ' এইডোখৰ মোৰ একনি প্ৰব্লেমখিনি ভাল হৈ গ'ল যে আৰু সেইটো হৈছে মই চেনি নোখোৱাৰ কাৰণে আৰু চেনিটো মানে যিমান পাৰোঁ মই এভইড কৰিব চেষ্টা কৰিছোঁ মোৰ লাইফৰ পৰা কেতিয়াবা অকেজনেলি কিবা এটা কাৰণত চেনি খুৱাবলগীয়া হৈ যায় কিন্তু পৰাপক্ষত যিমানখিনি পাৰোঁ মই নিজে মানে এভইড কৰিছোঁ সেইকাৰণেহে মই চেনি নিদিয়াকৈ বস্তুবিলাক বনাইছোঁ বেবী ল'ৰাটোৰ কাৰণেও সেইকাৰণে চেনি নিদিয়াকৈ মই বনাই দিছোঁ কাৰণ ইমান সৰুতে চেনি খোৱাটো ভাল নহয় মানে টেষ্টটো ইমান দিব নালাগে সৰুতে দাঁত বেয়া হৈ যায় যে এইটো মানে গমেই নাপাব অ'টছে দি বনাইছোঁ বুলি অ'টছ উইদাউট চুগাৰ মই ইয়াৰ ৰেচিপিটো নেক্সট ব্লগত শ্বেয়াৰ কৰিম কমেণ্ট কৰিব আপোনালোকে ৰেচিপিটো লাগে নালাগে কেনেকুৱা মজা হৈছে অকণমান বেলেগ ধৰণে ট্ৰাই কৰিছোঁ মানে এবাৰ মই চিনেমন ফ্লেভাৰটো আহি গৈছে এতিয়া আমি আকৌ বৰমুকলি যাবলৈ ওলামগৈ চিলাপথাৰ বেবীহঁতে অলৰেডি ওলাই আছে মই এতিয়া গা ধুওঁগৈ ভাত পানী ৰাতিপুৱা এনে কিবা এটা খাই যাম চিম্পলকৈ হেল্ল' আমাৰ গাঁৱৰ পৰা আকৌ এবাৰ স্বাগতম জনাইছোঁ আকৌ যোৱাকালিৰ প্ৰগ্ৰেমটো হৈ যোৱাৰ পিছত আজি আকৌ আমি আহিছোঁগৈ আৰু আজি আমাৰ মাহঁতে যি যোৱাই সকলোকে আজি এটা ৰিচুৱেল কৰিবগৈ আৰু সেইবাবে মই ইমান লৰালৰি আহিছোঁ যে ভিডিঅ'টো ষ্টাৰ্ট কৰিবলৈ সময় পোৱা নাছিলোঁ আৰু আমি আহি পাই খানা পিনা সকলোবোৰ খাই ল'লোঁ তাৰপিছত দাদাহঁতৰ ফালৰ পৰা জি আৰু জোঁৱাইবোৰক সম্বৰ্ধনা জনাইছে এয়া সকলোতকৈ ডাঙৰ বা আৰু মাক বৌ হয় আৰু তাৰপিছত আমাকো সম্বৰ্ধনা জনালে আৰু টকেনত লওঁ আৰু বাই বাই এহেঁতি যাবগৈ গহপুৰ ক'ত গ'ল বেবী মোবাইল চাই অৱস্থা নাই এইফালে ওপৰত সি মোবাইলত দেখিয়ে পোৱা নাই আকৌ মোক মাত দে হ'ব আৰু মানে মা মায়ে কেমেৰাটো অন কৰিলে কি মুখখন নাই কৰিলে আমাৰ যিমান যি ৰিচুৱেল আছিলে গোটেইখিনি কমপ্লিট হ'ল ভালদৰে হৈ গৈছে এতিয়া আমি ৰিটাৰ্ণ গৈ আছোঁগৈ ডিব্ৰুগড় আৰু আজি চানডেও হয় ৰাস্তাত কিবা লোকেল চব্জি যদি পাওঁ বগীবিলৰ এইটো পাৰে সদায় বহে কিন্তু আমাৰ লগত কেচ পইচা নাই এতিয়া চাওঁ যদি পাওঁ আৰু ন এতিয়া কিবা কিবি লৈ যাম বুলি ভাবিছোঁ তেতিয়া অহা কাইলৈ জি পে' হ'লে কাৰণ চকিনিং বজাৰখন পামগৈ নাপামগৈ ঠিকনা নাই গধূলি হোৱাৰ লগে লগে বন্ধ হৈছে আজি চানডে যিহেতু বহে আৰু কাইলৈ যদি আজি আমি ভাল চব্জি পাওঁ তেতিয়া অহা কাইলৈ আমি গেষ্টৰ কাৰণে কিবা এটা বনাম বুলি মেনু এটা ৰাখিম বুলি ভাবিছোঁ কাৰণ ঘৰৰ আপং লৈ আহিছোঁগৈ পৰ আপং যিহেতু ডিব্ৰুগড়ত পোৱা নাযায় যে ঋতুপৰ্ণাৰ কলিগ যিহেতু ফ্ৰেণ্ডছসকলে মানে খাবলৈ বিচাৰে পৰ আপংটো আৰু টেষ্টিও হয় আমাৰ সেই চাইমদটো